হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই এটা নতুন আছাম গভৰ্ণমেণ্টৰ পুলিচ ডিপাৰ্টমেণ্টৰ এডভাৰটাইজমেণ্ট এটাৰ ওপৰত ক'ম ভেকেঞ্চি কিছুমান ওলাইছে তো মই সেইখিনিৰ ওপৰতে অলপ ডিছকাশ্যন এটা কৰিম ত' ষ্টেট লেভেল পুলিচ ৰিক্ৰুটমেণ্ট ব'ৰ্ডে এটা এডভাৰটাইজমেণ্ট উলিয়াইছে আৰু সেইটো এডভাৰটাইজমেণ্ট হ'ল চৌবিছশ পঞ্চাছটা প'ষ্ট কনিষ্টেবলৰ কাৰণে উলিয়াইছে ঠিক আছে ত' এ বি ব্ৰাঞ্চৰ মেইল আৰু ট্ৰেন্সজেণ্ডাৰ প'ষ্ট বাইছশ বিছটা আছে ফিমেল কেণ্ডিডেটছৰ কাৰণে আঠশ এশ আশীটা আছে আৰু নাৰ্ছিঙৰ কাৰণে পঞ্চাছটা আছে ফ'ৰ নিউলি ক্ৰিয়েটেড আছাম কামাণ্ডো বেটেলিয়ন্ছ ত' নতুনকৈ অসম পুলিচে আছাম কামাণ্ডো বেটেলিয়নছত বেটেলিয়ন্স খুলিছিলে তো তাৰ কাৰণে এইকেইটা প'ষ্ট ওলাইছে ট'টেল চৌবিছশ পঞ্চাছটা প'ষ্ট তাৰে এ বি ব্ৰাঞ্চৰ মেল আৰু ট্ৰেন্সজেণ্ডাৰৰ কাৰণে বাইছশ বিছটা ফিমেলৰ কাৰণে এশ আশীটা আৰু নাৰ্ছিঙৰ কাৰণে পঞ্চাছটা ত' ট'টেল টু থাউজেণ্ড ফ'ৰ হাণ্ড্ৰেড ফিফটিটা প'ষ্ট ঠিক আছে তো ইয়াত পে' স্কেলটো দিয়া আছে চৈধ্য হাজাৰৰ পৰা ষাঠি হাজাৰ পাঁচশ আৰু গ্ৰেড পে' ফাইভ থাউজেণ্ড ছিক্স হাণ্ড্ৰেড পে'মেণ্টটোত থাকিব আৰু বাকী এলাৱেঞ্চ এলাৱেঞ্চখিনি এডমিচেবল হ'ব ঠিক আছে আৰু বাকী ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট ফিজিকেল এফিচিয়েঞ্চি টেষ্ট সেইখিনি কথাৰ কাৰণে পিছত ইমেইল এছ এম এছ আৰু বাকী এছ এল পি আৰ বি আছাম ডট ইন বুলি যোনটো অফিচিয়েল ৱেবছাইট আছে সেইটোত জনোৱা হ'ব আৰু অনলাইন এপ্লিকেশ্যনটো তেৰ ডিচেম্বৰৰ পৰা আৰম্ভ হ'ব বাৰ বাৰ জানুৱাৰীলৈকে থাকিব তাৰ ভিতৰত আপোনালোকে অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব আৰু দে আৰ বি ন' এপ্লিকেশ্যন ফিজ এপ্লিকেশ্যন ফিজ নাথাকে তাৰপিছত ভেকেঞ্চিজ কিমান আছে সেইটো মই ক'লোৱেই অলৰেডি কনিষ্টেবল এ বি ব্ৰাঞ্চত মেইন এণ্ড ট্ৰেন্জেণ্ডাৰ টু থাউজেণ্ড টু হাণ্ড্ৰেড ফিফটি পোষ্ট থাকিব তাৰে ৰিজাৰ্ভেশ্যন ইয়াত দিয়া আছে অ বি চি এম অ বি চিৰ কাৰণে সাতাইছ পাৰ্চেণ্ট ৰিজাৰ্ভ এছ চিৰ কাৰণে ছেভেন পাৰ্চেণ্ট এছ টি প্লেইন টেন পাৰ্চেণ্ট আৰু এছ টি হিলছৰ ফাইভ পাৰ্চেণ্ট আৰু টেন পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন থাকিব ই ডাব্লিউ এছ ইকনমিকেল উইকাৰ ছেকশ্য়ন ফ্ৰম দি জেনেৰেল কেটেগৰী ঠিক আছে কনষ্টেবল এ বি ব্ৰাঞ্চৰ ওৱান এইট্টিটা প'ষ্ট আছে তাৰ ভিতৰত ৰিজাৰ্ভেশ্যন থাকিব টুৱেণ্টি ছেভেন পাৰ্চেণ্ট অ' বি চি এম অ' বি চিৰ কাৰণে থাকিব এছ চিৰ কাৰণে ছেভেন পাৰ্চেণ্ট এছ টি প্লেনৰ কাৰণে টিন পাৰ্চেণ্ট আৰু এছ টি হিলছৰ কাৰণে ফাইভ পাৰ্চেণ্ট আৰু টেন পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন থাকিব ইকনমিক উইকাৰ ছেকশ্যনছ আৰু সেইখিনি জেনেৰেল কেটেগৰী বা আমি আনৰিজাৰ্ভ কেটেগৰীত পৰে ঠিক আছে আৰু কনষ্টেবল নাৰ্ছিঙৰ কাৰণে পঞ্চাছটা প'ষ্ট আছে আৰু ডে আৰ বি ৰিজাৰ্ভেশ্যন থাকিব অবি চি এম অ বি চিৰ কাৰণে সাতাইছ পাৰ্চেণ্ট এছ চিৰ কাৰণে ছেভেন পাৰ্চেণ্ট এছ টি প্লেইনৰ কাৰণে টেন পাৰ্চেণ্ট এছ টি হিলছৰ কাৰণে ফাইভ পাৰ্চেণ্ট আৰু টেন পাৰ্চেণ্ট ৰিজাৰভেশ্যন ই ডাব্লিউ এছ ইকনমিকেলি উইকাৰ ছেকশ্যনছ আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে ত' সেইটোৱে দিয়া আছে আৰু ডে আৰ এল বি ফাইভ পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন ফৰ স্পৰ্টছ পাৰ্চন ফ্ৰম দি ট'টেল ভেকেন্সিজ মেনচনে হ'ব আৰু ফাইভ পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন স্পৰ্টছ পাৰ্চনছৰ কাৰণে থাকিব এই ট'টেল ভেকেঞ্চি যোনখিনি দিয়া আছে আগত ঠিক আছে তো সেইটোৱে দি আছে ইয়াত বেচিকেলি আৰু ৰিকগনাইজ স্পৰ্টছ অফ ইণ্ডিয়ান অলিম্পিক এছ'চিয়েচন এণ্ড ইণ্ডিয়ান অলিম্পিক কমিটি এই স্পৰ্টছকেইটা যোনকেইটা ৰিকগনাইজ স্পৰ্টছ আছে তো এইকেইটাৰ ভিতৰত হ'ব লাগিব স্পৰ্টছ পাৰ্চন ঠিক আছে এই লিষ্টখন দিয়া আছে আপোনালোকে এবাৰ চাই লওক ট'টেল স্পৰ্টছ থাৰ্টি নাইনটা দি আছে তই এইকেইটাৰ ভিতৰতে হ'ব লাগিব আৰু এলিজিবিলিটি ক্ৰাইটেৰিয়া দি আছে কেণ্ডিডেটজন ইণ্ডিয়ান চিটিজন হ'ব লাগিব আৰু পাৰমানেণ্ট বাসিন্দা হ'ব লাগিব অসমৰ আৰু তেওঁলোকৰ নাম লোকেল এমপ্লয়মেণ্ট এক্সেঞ্জত ৰেজিষ্টাৰ হ'ব লাগিব আৰু আজিকালি এমপ্লয়মেণ্ট এক্সেঞ্জত অনলাইনে ৰেজিষ্ট্ৰেশ্যন হৈ যায় তই একেবাৰে ইজি ঘৰতে বহি পেলাই আপোনালোকে নিজৰ লেপটপ বা মোবাইল ফোনত সেইখিনি কৰি ল'ব পাৰিব এঘণ্টাৰ ভিতৰতে চাৰ্টিফিকেট আহি যাব আৰু আৰু কেণ্ডিডেটজন অসমীয়াত ভালকৈ ফ্লুৱেণ্টলি কথা ক'ব পৰা হ'ব লাগিব বা আমাৰ অসম ৰাজ্যৰ যিকোনো এটা ষ্টেট লেংগুৱেজত ভালকৈ ফ্লুৱেণ্টলি কথা ক'ব পৰা হ'ব লাগিব আৰু এজ লিমিটটো দি আছে ওঠৰ বছৰৰ পৰা একৈছ বছৰৰ ভিতৰত তাৰপিছত বাকী ৰিলেক্সেশ্যনৰ কথা কৈছে ফাইভ ইয়েৰ্ছ ৰিলেক্সেশ্যন থাকিব এছ এছ চি এছ টি প্লেইনছ আৰু এছ টি হিলছ থ্ৰী ইয়েৰ্ছ ৰিলেক্সেশ্যন থাকিব অ' বি চি এম অ' বি চিৰ আৰু এডিশ্যনেল থ্ৰী ইয়েৰ্ছ ৰিলেক্সেশ্যন থাকিব এই স্পৰ্টছ কোটাৰ কাৰণে ঠিক আছে ত' সেইটো দিয়া আছে আৰু এডুকেশ্যনেল কোৱালিফিকেশ্যন দিয়া আছে মিনিমাম এইচ এছ এল চি পাছ হ'ব লাগিব ৰিকগনাইজ ব'ৰ্ড এখনৰ পৰা আৰু নাৰ্ছিঙৰ কাৰণে নাৰ্ছিং ডিপ্ল'মাটো নেচেচেৰী হয় ঠিক আছে যোনখিনি নাৰ্ছিঙৰ প'ষ্ট আছে আৰু ফিজিকেল ষ্টেণ্ডাৰ্ডছটো মিনিমাম হাইট মেল এণ্ড ট্ৰেন্সজেণ্ডাৰ ফিমেল সেইখিনি দিয়া আছে আৰু চেষ্টৰ কাৰণে অকল মেল আৰু ট্ৰেন্সজেণ্ডাৰৰ কাৰণে এই চেষ্টৰ নৰ্মেল আৰু এক্সপাণ্ডেড সেইখিনি দিয়া আছে মেডিকেল ষ্টেণ্ডাৰ্ড টেষ্টত কি কি টেষ্ট কৰা হ'ব সেইটো দিয়া আছে সেই গোটেইখিনি ভালকৈ চাই ল'ব আপোনালোকে তাৰপিছত হাউ টু এপ্লাই এপ্লাই কৰিবৰ কাৰণে আপোনালোকে অফিচিয়েল ৱেবছাইট ডাব্লিউ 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 ডট এছ এল পি আৰ বি আছাম ডট ইনত এপ্লাই কৰিব পাৰিব আৰু কেণ্ডিডেটছে কি কি ষ্টেপ ফল' কৰি পেলাই এপ্লাই কৰিব পাৰে সেইখিনি ষ্টেপ বাই ষ্টেপ দিয়া আছে গোটেইখিনি আপোনালোকে এবাৰ চাই ল'ব ঠিক আছে পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব ফটোগ্ৰাফৰ চাইজ আৰু ডাইমেনশ্যন গোটেইখিনি বস্তু দিয়া আছে তাৰপিছত চিগনেচাৰ লাগিব ডকুমেণ্টছ লাগিব এইচ এছ এল চিৰ পাষ্ট চাৰ্টিফিকেট লাগিব ঠিক আছে মাৰ্কশ্বীট লাগিব এইচ এছ এল চিৰ এডমিট কাৰ্ড লাগিব এইজ প্ৰুফৰ কাৰণে এইচ এছ এল চিৰ মানে মেট্ৰিকুলেশ্যনৰ এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো লাগিব তাৰপিছত স্পৰ্টছ পাৰ্চনৰ কাৰণে স্পৰ্টছৰ চাৰ্টিফিকেট লাগিব তাৰপিছত কাষ্ট চাৰ্টিফিকেট লাগিব আৰু কাষ্ট চাৰ্টিফিকেটখন বেলেগ ষ্টেটে ইছু কৰা হ'ব নালাগিব অসমৰে অসম গভাৰ্মেণ্টে ইছু কৰাই কাষ্ট চাৰ্টিফিকেট লাগিব তাৰপিছত পাৰ্মানেণ্ট ৰেচিডেন্স চাৰ্টিফিকেটটো লাগিব ট্ৰেন্সজেণ্ডাৰ চাৰ্টিফিকেট লাগিব যিসকল ট্ৰেন্সজেণ্ডাৰ আৰু ইকন'মিকেলি উইকাৰ ছেকশ্য়ছৰ চাৰ্টিফিকেটো লাগিব ঠিক আছে যিসকল ইকনমিকেলি উইকাৰ ছেকশ্যনত পৰে ত' সেইখিনিয়ে বেচিকেলি দি আছে তাৰপিছত চিলেকশ্যন প্ৰচিডিয়াৰটো দিয়া আছে কেণ্ডিডেট চুজ এপ্লিকেশ্যন আৰ ফাউণ্ড কাৰেক্ট ইন অল ৰাস্পেক্ট উইল হেভ টু আণ্ডাৰগ্ৰ' ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট এটা হ'ব মানে সেইটো মেডিকেল একজামিনেশ্যনৰ নিচিনা তাৰপিছত ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট হ'ব সেইটোত খালী আপোনালোকে ৰানিং আৰু লং জাম্প সেইবোৰ থাকিব আৰু সেইখিনি থাকিলে মানে সেইখিনি থাকিব তাৰপিছত আৰু বেলেগ একো নাথাকে তাৰপিছত ডকুমেণ্ট স্ক্ৰুটনি হ'ব ঠিক আছে ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টত কি কি থাকিব সেইখিনি দিয়া আছে এইখিনি জাষ্ট মেডিকেল একজামিনেশ্যন টাইপ ফিজিকেল এফিচিয়েঞ্চি টেষ্টত এইট্টি মাৰ্কছ থাকিব মেল আৰু ট্ৰেঞ্চজেণ্ডৰ কাৰণে আৰু ছিক্সটি মাৰ্কছ থাকিব ফিমেলৰ কাৰণে ঠিক আছে ফ'ৰ পইণ্ট এইট কিলোমিটাৰ এটা ৰেচ থাকিব মেইল এণ্ড ট্ৰেন্সজেণ্ডাৰৰ কাৰণে যোনটো আপোনালোকে টুৱেণ্টি মিনিটছত কমপ্লিট কৰিব লাগিব আৰু লং জাম্প এটা থাকিব থ্ৰী ছিক্সটি ফাইভ চেণ্টিমিটাৰ মিনিমাম লং জাম্প কৰিব লাগিব তিনিটা চাঞ্চ দিব যোনটো হাই থ্ৰী ছিক্সটি ফাইভ চেণ্টিমিটাৰৰ ওচৰাচৰি হ'ব সেইটোৱে ধৰিব হাণ্ড্ৰেড মিটাৰ ৰেচ টু বি কমপ্লিট ইন ফিফটিন ছেকেণ্ডছ হাণ্ড্ৰেড মিটাৰ ৰেচ এটা থাকিব ফিফটিন ছেকেণ্ডত কমপ্লিট কৰিব লাগিব ত' সেইখিনিয়ে দি আছে আৰু লগতে কিমান কিমান ছেকেণ্ড কিমান কিমান টাইম ল'লে কিমান কিমান মাৰ্কছ এজাইন কৰিব তো সেইখিনি দি আছে ইয়াতে ইয়াতে চীন আপৰ মাৰ্কছো দিয়া আছে এইখিনিয়ে দি আছে মই আপোনালোকক ভালকৈ দেখাই দিছোঁ গোটেইখিনি তো আপোনালোকে অফিচিয়েল ন'টিফিকেশ্যনটো চালে মানে ভালকৈ গম পাব চাইক'মেট্ৰিক টেষ্ট এটাও হ'ব ঠিক আছে ত' এইটো দি আছে ফাইনেল মেৰিট লিষ্টটো ফিজিকেল এফিচিয়েঞ্চি টেষ্টত এইট্টি মাৰ্কছ আৰু চাইক'মেট্ৰিক টেষ্ট মেক্সিমাম টুৱেণ্টি মাৰ্কছ ত' ট'টেল হাণ্ড্ৰেড মাৰ্কছ থাকিব চাইক'মেট্ৰিক টেষ্টটোত থাকিব মেণ্টেল ফ্ৰেমৱৰ্ক টু কেৰি আউট হাৰ্ডৱৰ্ক তাৰপিছত এডাপ্টব্লিউ ডি এইখিনি দিয়া আছে কি কি মেথডলজিত সেইখিনি কৰিব আৰু ঠিক আছে ত' এইখিনি আপোনালোকে চাই ল'ব ফাইনেল মেৰিট লিষ্টটো মেল এণ্ড ট্ৰেঞ্চজেণ্ডাৰ কেণ্ডিডেটৰ কাৰণে ফিজিকেল ইফিচিয়েঞ্চি টেষ্টত এইট্টি মাৰ্ক্স থাকিব চাইক'মেট্ৰিক টেষ্টত টুৱেণ্টি মাৰ্কছ থাকিব ট'টেল হাণ্ড্ৰেড মাৰ্ক্স আৰু ফিমেল কেণ্ডিডেটছৰ কাৰণে ফিজিকেল ইফিচিয়েঞ্চি টেষ্টত ছিক্সটি মাৰ্ক্স থাকিব চাইক'মেট্ৰিক টেষ্টত টুৱেণ্টি মাৰ্কছ থাকিব ট'টেল এইট্টি মাৰ্কছ এই এটা জেনেৰেল ইনষ্ট্ৰাকশ্যন দিয়া আছে এইখিনি পঢ়ি ল'ব আপোনালোকে ঠিক আছে এইখিনি পাই যাব চ' সেয়াই আছিল অফিচিয়েল ন'টিফিকেশ্যনটো মই আপোনালোকক ন'টিফাই কৰি দিলোঁ তো আপোনালোকে একৰ্ডিংলি এপ্লাই কৰিব এতিয়া বহুতখিনি জব ওলাব টু থাউজেণ্ড টুৱেণ্টি টুত আহি আছে ত' এইবাৰ বহুতখিনি অলৰেডি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ অনাৰেবল চিফ মিনিষ্টাৰে অলৰেডি এনাউঞ্চ কৰি দিছিলে যে ইমান প'ষ্ট ওলাব এক লাখ চাকৰি ওলাব তাৰ ভিতৰতে এইখিনিও পৰিছে তো আপোনালোকে ভালকৈ প্ৰিপেয়াৰচন কৰক ভালকৈ পঢ়া শুনা কৰি থাকক ভালকৈ ৰানিং আৰু লং জাম্পৰ প্ৰেক্টিচ কৰি থাকক কাৰণ ফিজিকেল এফিচিয়েঞ্চি টেষ্টটো অলপ টান হয় বহুতৰ কাৰণে তো এইখিনিৰ কাৰণে বহুত প্ৰেক্টিছ লাগে অলপ টাইম আছে এতিয়াও ত' ভালকৈ তিনিমাহমান সময় পাব তো ভালকৈ প্ৰেক্টিছ কৰি থাকক প্ৰিপেৰেচন কৰি থাকক অল দি বেষ্ট থাকিলে ঠিক আছে ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে অল দি বেষ্ট থাকিলে সকলোৱে ভাল ক'লে থাকিব আৰু লগতে মোৰ চেনেলটো কোনোবাই যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে আপোনালোকৰ ফ্ৰেণ্ডছ ফেমিলি আৰু যিমানখিনি গভৰ্ণমেণ্টে একজামছ দিয়া কেণ্ডিডেটছ চিনাকি আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব বাকী কমেণ্ট ছেকশ্যনৰ কিবা কুৱেশ্যন বা ডাউট থাকিলে সুধিব মই নিশ্চয়কৈ আপোনালোকৰ কুৱেশ্যনছ বা ডাউটছবোৰ ছ'লভ কৰিবলৈ ৰিপ্লাই দিবলৈ চেষ্টা কৰিম ঠিক আছে ফ্ৰেণ্ডছ আজি ইমানতে আপোনালোকৰ সকলোৰে পৰা বিদায় ল'লোঁ বাই এণ্ড টেক কেয়াৰ ভাৰত মাতা কি জেই জয় আই অসম